মৰ্ণিং গাইজ, আমি গৈ আছিলোঁ তিনিআলিলে। মোৰ লগত আহিছে দেৱাশিষ, দেৱাশিষে চলাইছে চাইকেল আগত। আৰু তিনিআলিলে আহিছিলোঁ, মোৰ এটা পাৰ্চেল আহিছে ফ্লিপকাৰ্টৰ পৰা। চ' পাৰ্চেলটো ল'লোঁ, এইটো পাৰ্চেল। আৰু এই পাৰ্চেলটো ৰুমত গৈ আনবক্সিং কৰি দেখাই আছোঁ আপোনালোকক। বলক ভিডিঅ' চাই থাকক। আৰু এতিয়া কৰি লওঁ আনবক্সিং, চাই থাকক ভিডিঅ'। আৰু ইয়াত আহিছে এডাল হেডফোন। এডাল হ'ল বটৰ হেডফোন হয়। আৰু খুলি দেখাইছোঁ পেকেটটো। এডাল হেডফোনডাল আৰু মই এতিয়া টেষ্ট কৰি চাম কেনেকুৱা। আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংক দি দিম হেডফোনডালৰ। আপোনালোকে যদি বটৰ হেডফোন কিনিব বিচাৰিছে, এডাল ভাল হেডফোন হয়, 500 ৰুপিজৰ ভিতৰত, আৰু আপোনালোকে কিনিব পাৰিব। আৰু যদি আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে, আৰু তেন্তে চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাবলৈ নাপাহৰিব। তেন্তে আজিলৈ বাই বাই।